নমস্কাৰ বন্ধু-বান্ধৱীসকল, পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। বন্ধু-বান্ধৱীসকল, বছৰ ধৰি হৈ থকা কাহ, জ্বৰ, চৰ্দি লগতে কফ যদি জমা হৈ আছে, তেতিয়াহ'লে আজি মই আপোনালোকলৈ এনেকুৱা এটা ঘৰুৱা উপায় আনিছোঁ, যিটো উপায় ব্যৱহাৰ কৰি আপোনালোকে এই সমস্যাসমূহ দূৰ কৰিব পাৰিব। আৰু এই উপায়টো একেবাৰে প্ৰাকৃতিক হয়, আপোনালোকে ব্যৱহাৰ কৰিলে ইয়াৰ পৰা কোনো অপকাৰ নহয়। বন্ধু-বান্ধৱীসকল, আপোনালোকে নিশ্চয় মধুৰি গছ চিনি পায় আৰু সেই মধুৰি গছৰ পৰাই আজি ঔষধটো প্ৰস্তুত কৰিম। আৰু এই যিটো ৰেমেডি, সেই ৰেমেডিটো আপোনালোকে ঘৰতে কৰিব পাৰিব, এটকাও খৰচ নকৰাকৈ কৰিব পাৰিব। তেনে বলক কেনেকৈ প্ৰস্তুত কৰিব আৰু কেনেকৈ ব্যৱহাৰ কৰিব গোটেইখিনি কথা জানি লওঁ। প্ৰথমে আপোনালোকে মধুৰিআম গছৰ কেইখিলামান ধুনীয়া পাত ছিঙি ল'ব। অলপমান কুমলীয়া হ'ব লাগে, বেছি বুঢ়া হ'ব নালাগে, কাৰণ বেছি বুঢ়া হ'লে কেঁহাটো বেছি হয়। গতিকে আপোনালোকে মধ্যমীয়া 7 খিলামান 8 খিলামান পাত ভালদৰে ছিঙি ল'ব আৰু সেইখিনি আপোনালোকে ঔষধটো প্ৰস্তুত কৰাৰ আগতে পৰিষ্কাৰ কৰি ল'ব, ভালদৰে ধুই ল'ব, কাৰণ ইয়াত থকা ধূলি, মাটি, মাকতি এইবিলাক যাতে নাথাকে, এইবিলাক ভালদৰে আপোনালোকে ধুই ল'ব আৰু তাৰপিছত আপোনালোকে ঔষধটো প্ৰস্তুত কৰিব লাগিব। বন্ধু-বান্ধৱীসকল, আমি মধুৰিআম গছৰ বহুতো ঔষধি গুণৰ কথা শুনি আহিছোঁ আৰু বহুতো ঔষধত ইয়াক ব্যৱহাৰো কৰিব পাৰে বা বহুতো নানান ধৰণৰ ৰোগত আমি মধুৰিআম বা মধুৰিআমৰ পাত, শিপা, ছাল আদি বহুতো অংশ আমি ব্যৱহাৰ কৰিব পাৰোঁ। কিন্তু প্ৰথমেই আপোনালোকে এটা পৰিষ্কাৰ পাত্ৰত আধা লিটাৰমান পানী ল'ব আৰু সেইখিনি আপোনালোকে গৰম কৰিব। বন্ধু-বান্ধৱীসকল, প্ৰথমে আপোনালোকে সেইখিনি গৰম কৰিব যেতিয়ালৈকে সেই পানীত উতলি অহাৰ যি ফুটুকবিলাক আমি দেখা পাওঁ সেইবোৰ নাহে। আৰু যেতিয়া সেইখিনি আহিব, তেতিয়া আপোনালোকে পৰিষ্কাৰ কৰি থোৱা যি মধুৰিআমৰ পাত, সেই 7 খিলা বা 8 খিলা পাত আপোনালোকে তাত ধুনীয়াকৈ দি দিব আৰু সেইখিনি এনেদৰে উতলি থাকিব দিব। আৰু যেতিয়া আপোনালোকে ইয়াত মধুৰিআমৰ পাতখিনি দিছিলে, তাৰ লগতে আপোনালোকে 3টামান লং দিব লাগিব। আপোনালোকে 3টামান লং তাত ধুনীয়াকৈ দি দিব আৰু তাৰপিছত আপোনালোকক প্ৰয়োজন হ'ব এই মধুৰিআমৰ পাতৰ যিটো ৰেমেডি, সেইটোৰ কাৰণে জালুক আপোনালোকে 4-5টামান এনেকৈ দি দিব। আৰু ইয়াত বেলেগ বস্তু একো দিব নালাগে, আপোনালোকে এইখিনি ভালদৰে উতলিবলৈ দিব। যিমানে উতলিব সিমানেই ইয়াৰ পৰা যিখিনি তত্ত্ব আমি পাব লাগে সেইখিনি সেই পানীখিনিলৈ গুচি যাব আৰু যাৰ ফলত আমাৰ কাহ, চৰ্দি, জ্বৰ যি পুৰণি বা বহু পুৰণি দিনৰে পৰা জমা হৈ থাকে, সেইবিলাক দূৰ কৰিবৰ কাৰণে অতি সহজ হৈ পৰিব। আৰু যেতিয়া এইখিনি ভালদৰে উতলি থাকিব, সেই সময়তে আপোনালোকে অলপমান নিমখ আন্দাজমতে ইয়াত ছটিয়াই দিব, তেতিয়া এইখিনি খাবলৈ উপযোগী হৈ পৰিব। বন্ধু-বান্ধৱীসকল, এই যে মধুৰিআমৰ যিখিনি আপোনালোকক ৰেমেডি শিকাই আছোঁ, সেইখিনি অকল কাহ, কফ, চৰ্দি, জ্বৰৰ বাবেই নহয়, নানান ধৰণৰ ৰোগত বা নানান ধৰণৰ পেটৰ সমস্যাটো ই আমাক সহায় কৰে। যেনে ধৰি লওক, পেট ফুলি উঠিলে বা পেটটো যদি জ্বলা পোৰা কৰি থাকে, গৰম লাগি থাকে, তেতিয়াও আপোনালোকে এই যিটো ৰেমেডি সেইটো প্ৰস্তুত কৰি খাব পাৰে। কাৰণ চাহৰ সলনি আপোনালোকে এই ৰেমেডিটো ঘৰতে বনাই প্ৰস্তুত কৰিব পাৰিব, এটকাও পইচা খৰচ নকৰাকৈয়ে আপোনালোকে ব্যৱহাৰো কৰিব পাৰিব। আৰু ই আমাক স্বাস্থ্যৰ কাৰণে যথেষ্টখিনি উপাদান আগবঢ়াব। বন্ধু-বান্ধৱীসকল, যেতিয়া এই পাতখিনি উতলি পানীৰ পৰিমাণ আধা হ'ব, তেতিয়া আপোনালোকে গেছটো অফ কৰি দিব বা পাত্ৰটো নমাই দিব, ঠাণ্ডা হ'বলৈ দিব। যেতিয়া ঠাণ্ডা হ'ব, তেতিয়া আপোনালোকে এটা পৰিষ্কাৰ গিলাচত এগিলাচ উলিয়াই ল'ব। আপোনালোকক মই দেখুৱাই দিছোঁ, ইয়াৰ কালাৰটো কেনেকুৱা হৈ গৈছে আপোনালোকে চাই লওক। যেতিয়া আপোনালোকে ইয়াৰ গোটেইখিনি তত্ত্ব পানীলৈ গুচি যাব, তেতিয়া ইয়াৰ কালাৰটো এনেধৰণৰ হ'ব। আৰু সেই পানীখিনি আপোনালোকে এটা গিলাচত লৈ ল'ব আৰু সেই পানীখিনি আপোনালোকে যেতিয়াই পাৰে, ৰাতিপুৱা হওক, দুপৰীয়া হওক, সন্ধ্যা হওক, কোনো কথা নাই। আপোনাৰ যেতিয়া জ্বৰ, চৰ্দি, কাহ অনুভৱ হয়, যেতিয়া আপোনাৰ কাহটো বেছিকৈ আহি থাকে, তেনে সময়তো আপুনি ইয়াক ব্যৱহাৰ কৰিব পাৰে। আপোনালোকে অলপমান গৰম হৈ থাকোঁতে, একেবাৰে ঠাণ্ডা হ'ব নালাগে, অলপমান গৰম হৈ থাকোঁতে আপোনালোকে এই পানীখিনি সেৱন কৰিব পাৰে। আৰু মই আপোনালোকক এই যিটো ৰেমেডি, সেই ৰেমেডিটো প্ৰস্তুত কৰাৰ পিছত খাই দেখুৱাইছোঁ, মানে সেৱন কৰি দেখুৱাইছোঁ। এনেধৰণে আপোনালোকে প্ৰতিদিনেই এগিলাচ পানী সেৱন কৰিব পাৰে। যদিহে আপোনালোকৰ চৰ্দি, কফ বা কাহ বহু দিনৰ পৰা হৈ আছে, তেতিয়াহ'লে আপোনালোকে অতি সোনকালেই ইয়াৰ পৰা ৰিলিফ পাব, ইয়াৰ পৰা আপোনালোকে পৰিত্ৰাণ পাব। বন্ধু-বান্ধৱীসকল, ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰি দিব, কাৰণ আপোনালোকৰ প্ৰিয়জন, পৰিয়ালবৰ্গ, আপোনাৰ বন্ধুবৰ্গলৈ এই ভিডিঅ'টো শ্বেয়াৰ
কৰি দিব তেতিয়া আপোনালোকৰ পৰিয়ালবৰ্গই বা প্ৰিয়জনে যদি কেতিয়াবা এনেকুৱা সমস্যাত ভুগিছিল বা এনেকুৱা সমস্যা যদি হয় তেতিয়াহ'লে তেওঁলোকে ঘৰতে থাকি এই ঔষধটো প্ৰস্তুত কৰি খাব পাৰিব কাৰণ আমি মধুৰি গছৰ বহুতো ঔষধি গুণ জানো বহুতো ঔষধত আমি ইয়াক ব্যৱহাৰ কৰাৰ কথাও শুনিছোঁ কিন্তু এনেকৈ বনাই বা প্ৰস্তুত কৰি যে খালে আমাৰ কাহ কফ চৰ্দি নোহোৱা হ'ব সেই কথা বহুতেই নেজানিব পাৰে গতিকে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু বন্ধু-বান্ধৱীসকল আগন্তুক দিনসমূহত এনেধৰণৰ ভিডিঅ' পাবলৈ যদিহে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে কৰি ল'ব আৰু আজিৰ ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব তেন্তে বন্ধু-বান্ধৱীসকল পুনৰ লগ পাম এটি নতুন ভিডিঅ'ৰ সৈতে চাই থাকিব আমাৰ ভিডিঅ'সমূহ ধন্যবাদ